এবাৰ তেতে হলে মুক্ত বিশ্ববিদ্যালয়ৰ পৰা সমহে কোর্স পাস কৰিলা পিছে মেনকা ভাই এটো পাস কৰিলেনো কি হ'ব মই মেট্ৰিক পাসহে কৰিছো হাই সেকেন্ডৰী পাস কৰা নাই নহয় হে গটিকে ভাবিছো এবাৰ পুনছাতে দিয়ে পৰীক্ষাটোকে দিম ও মেনকা ভাই ও তোমা মুক্ত বিশ্ববিদ্যালয়ৰ চিঠি কান আছে ও মোৰ গুখাই মুক্ত বিশ্ববিদ্যালয়ৰ চিঠি ও আমার মালতি পাস করিলে হেরা বাসন বাহা সাহেটুপা খাই লবা ময়ো মুক্ত বিশ্ববিদ্যালয়ত নামটো লগাই লম বুলিয়ে ভাবিছো হয় নেকি বৰ ভাল কথা দেই এ এনে কই ইচ্ছা থকা আমাৰ গাঁও মানুহখিনিয়ে পঢ়া শুনা কৰিলে বৰ ভাল কথা হয় নহয় নে মুহুৰা অবসা অহা মেনকা ভাই ও কেনে আছা এ আছো আৰু মালতি কেনে যদি পৰে মোলৈ মনত চিঠি এখন দিবা ডাকত তুমি যে সেইদিনাখন সেই মুক্ত বিশ্ববিদ্যালয়ৰ কথা কৈছিলা সেইখনত মেট্ৰিক ফেল কৰিলেও পঢ়িব পাৰি নেকি কিয় নোৱাৰিব মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী পাছ নকৰা সকলো ছমহীয়া কোৰ্চ এটা কৰিব লাগিব মানে ছমাহ পৰিলে সেইটো শেষ কৰিয়েই জুলাই আগষ্টত বি এত নাম লগাব পাৰিব তই বৰশী টোপাই আছ ঐ তাতকে তই সেই মুক্ত বিশ্ববিদ্যালয়ৰ পৰা সেইবোৰকে আনি নলও কিয় জীৱনটো উন্নতি হ'ব আলু বাকলি গুচাই থাকিলে নহব নহয় কিবা বোলে নে আগলৈ সেই ল'ৰা ছোৱালীয়ে পঢ়া শুনা নাজানিলে হাঁহিব শুন এই কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয় এখন আছে তাতে নামটো ভৰাই ল এইবোৰ ঘৰুৱা কামো কৰিবি পঢ়া শুনাও কৰিবি আকৌ